অধিক বুজন এৰক অধিক ওজন কমাওক। মেদবহুলতা আৰু আৰামপ্ৰিয় জীৱন বেমাৰৰ ভাণ্ডাৰ। আজিকালি লাইফষ্টাইলৰ কাৰণে বহুত মানুহৰ মেদবহুলতা বাঢ়ি আছে আৰু বেমাৰো বাঢ়ি আছে। গতিকে আমি নিজকে সুস্থ কৰি ৰাখিবৰ কাৰণে কিছু ক্ষেত্ৰত আমি সজাগ হ'ব লাগিব। আমি জীয়াই থাকিবৰ কাৰণেহে খাব লাগে, খাবৰ কাৰণে জীয়াই থাকিব নালাগে। আৰু খোৱা বোৱাৰ ক্ষেত্ৰত মাছ মাংসৰ পৰিমাণ কমাওক, যথেষ্ট পৰিমাণে কেঁচা শাক পাচলি খাওক, যথেষ্ট পৰিমাণে পানী খাওক আৰু কেঁচা ফল মূল খাওক। শাৰীৰিক পৰিশ্ৰম কৰিব লাগে, শাৰীৰিক ব্যায়াম নতুবা খোজকাঢ়িব লাগে। একো নাথাকিলে আপুনি খোজক একাঢ়ক বা ৰুমটোৰ ভিতৰতে, যদি আপোনাৰ জেগা নাই তেতিয়াহ'লে আমি ৰুমৰ ভিতৰতে আপুনি অকণমান ঘূৰি থাকক, খোজকাঢ়ক বা জাম্পিং কৰক পাৰে। যদি মনৰ চিন্তা ভাৱনাবিলাক দূৰ কৰিবৰ কাৰণে মাজে সময়ে আমি বন্ধু বান্ধৱ নতুবা আপোন পৰিয়ালৰ তাত ভিজিট কৰিব লাগে, একেলগে এসাঁজ খাই হাঁহি ধেমালি কৰিব লাগে, মাইণ্ড ফ্ৰেছ হ'ব। আৰু একেধৰণৰ কামে জীৱনটোক আমোৱায়, গতিকে এনে কামৰ পৰা অলপমান আঁতৰি অলপ বেলেগ ধৰণৰ কাম কৰিব লাগে, মোৰ ভাল লাগিব।